ভাল পাওঁ মই তোমাক, হয়তো নিজতকৈও বহুত বেছি। কিন্তু তোমাৰ মৰমৰ বাবে মই অপেক্ষা কৰা নাই, কোৱা নাই তোমাক মোক আঁকোৱালি লোৱা বুলি। তোমাক পাবৰ বাবেও মই থপলিয়াই ফুৰা নাই, মাথো চাই ৰৈছো তোমাক মোৰ তুমিজনীৰ ৰূপত, মনৰ মানুহজনীৰ ৰূপত। আৰু শুনা, তুমি মোৰ হোৱা বা নোহোৱা, মই কিন্তু সদায় তোমাকেই ভাল পাই থাকিম। কিয় জানা, এয়াই মোৰ নিস্বাৰ্থ ভাল পোৱা আৰু তোমাক পোৱাৰ হেঁপাহ। মই মাত্ৰ অপেক্ষাত ৰম সেই দিনটোলৈ, যিদিনা তুমি আহি মোক বুকুৰ মাজত সোমাই লৈ চিঞৰি চিঞৰি কবা, ঐ পাগল, ইমান দিনে কিয় কোৱা নাছিলি অ? শুন, ময়ো তোক বহুত ভাল পাওঁ। কিন্তু এইবোৰ যে একোটা আশা, কাৰণ তুমি মোৰ যে হবা, সেয়া এটা ডাঙৰ সপোন। নোপোৱাখিনি সপোন আৰু পোৱাখিনিৰ নামেই চাগে জীৱন। কিন্তু কথা দিলো তোমাক, মই চিৰদিনে তোমাকেই ভাল পাই থাকিম। কিয় জানা, তোমাক মোৰ হৃদয়ে বিচাৰে, মগজে বিচাৰিলেতো কোনোবা দিনাই পাহৰি পেলালো হয়। মই তোমাক ভাল পাওঁ, বহুত ভাল পাওঁ।